Hello friends, মই আপোনালোকৰ লগত আছো এবি আৰু আজিৰ এই ভিডিঅ'টোত আপোনালোকক দেখাম যে আপোনালোকে কেনেদৰে আপোনাৰ নিজৰ নামত বা আপোনাৰ প্ৰিয় নামত ringtone দিব। আপুনি যদি মোৰ চেনেলত নতুন তেতিয়াহ'লে এটা সাবস্ক্ৰাইব কৰক আৰু লগতে বেল আইকনটো দবাই দিয়ক। প্ৰথমতে আপোনালোকে এপ্লিকেশন ক্ৰমত যাব। ক্ৰমত গৈ ক্লিক কৰিব। ক্লিক কৰাৰ পিছত সাৰ্চ কৰিব নেম ringtone বুলি। সাৰ্চ কৰাৰ পিছত আপোনালোকে অলপ তলত দেখা পাব নেম ringtones maker create and downloads name ringtones। তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত অলপ তলতে দেখা পাব create your name ringtone। create your name ringtone ত ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত আপোনালোকে তলত দেখা পাব প্ৰথম ষ্টেপ enter your name। ইয়াত মই মোৰ ভাল লগা নামটো দিছো ৰকি লেগস বুলি। তাৰ পিছত সেকেন্ড ষ্টেপত আছে চয়েস টেক্সট মেছেজ। ইয়াত আপুনি আপোনাক কেনেদৰে ইন্ডিকেটেড কৰিব ফোন আহিছে বুলি হেতু দিব পাৰিব। প্ৰথমতে আছে প্লিজ পিক আপ দ্য কল, সামওয়ান ইজ কলিং ইউ, ইউ হ্যাভ এ কল আৰু আছে মই প্ৰথমতে দি লৈছো প্লিজ পিক আপ দ্য কল। ইয়াৰ পিছত আপুনি 3 নম্বৰ ষ্টেপত যাব। 3 নম্বৰ ষ্টেপত আছে সিলেক্ট বেকগ্ৰাউণ্ড মিউজিক। আপুনি এটা ইয়াত মিউজিকো দিব পাৰিব। ইয়াত যেনেদৰে আছে এলাৰ্ম, আইফোন ringtones, মেছেজ টোন, ফোন বিল, ৰোমান্টিক, ডেম মিউজিক। মই দিছো আইফোন টোনটো দি লৈছো, আইফোন ringtoneটো দি লৈছো। তাৰ পিছত আপোনালোকে তলত দেখা পাব তলত আছে মেক ringtone। মেক ringtoneত ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত আপোনালোকে দেখা পাব আপোনাৰ ringtoneটো অলৰেডি হৈ গ'ল। আপুনি যোনটো নামত দিছিলে সেইটো নামত ringtoneটো আহিব। সেই নামটোত ringtoneটো অহাৰ পিছত আপুনি এবাৰ প্লে কৰি চাব আপোনাৰ ভাল লাগিছে নেকি। মই এবাৰ প্লে কৰি দেখুৱাই দিছো আপোনালোকক। Rocky Lex, please pick up the call. Rocky Lex, please pick up the call. শুনিছে? তাৰ পিছত আপোনালোকে মোৰ ইয়াত অলৰেডি ডাউনলোড দিয়া হৈ আছে। সো মই ডাউনলোড আপোনাৰ তাত প্ৰথমতে দি ল'ব। এয়া ডাউনলোড বুলি লিখা আছে, আপুনি তাত ক্লিক কৰি দিব, ডাউনলোড হৈ যাব। তাৰ পিছত আপোনালোকে ইয়াৰ পৰা গুচি যাওক মোবাইলৰ ফ্ৰন্ট পেজলৈ। যোৱাৰ পিছত ফ্ৰন্ট পেজলৈ অহাৰ পিছত আপুনি যদি কেতিয়াবা ringtone দিছে গান বা কিবা তেতিয়াহ'লে আপুনি নিজেই দি ল'ব পাৰিব। আৰু যিসকল ringtone দিয়া নাই কেতিয়াও তেওঁলোকৰ কাৰণে মই দেখুৱাই দিছো। প্ৰথমতে আপোনালোকে যাব মিউজিকত। সবৰে একে নহ'ব পাৰে, বেলেগ হ'ব পাৰে। প্ৰথমতে আপোনালোকে মিউজিকত যাব। মিউজিকত যোৱাৰ পিছত আপোনালোকে ৰকি লেগস বুলি দিছো মই। আপোনালোকে যি দিয়ে হেতুত সাৰ্চ কৰি দিব, ওপৰত আহি যাব। মোৰ ইয়াত অলৰেডি আহা
মানে মই এবাৰ শুনিছিলোঁ ইয়াত আহি আছে ৰকি লেক্স Please pick up the call. আপুনি এতিয়া 3 ডটত ক্লিক কৰি দিয়ক ক্লিক কৰাৰ পিছত দেখা পাব ইউজ এজ ringtone বুলি আছে তাত ক্লিক কৰি দিয়ক ইয়াৰ পিছত আপোনাক দেখাব আপোনাৰ যদি দুটা সিম লগোৱা হৈ থাকে তেতিয়াহ'লে আপুনি কোনটোত দিব হেতুৰ আপোনাৰ পৰা অৰ্ডাৰ ল'ব আপুনি যোনটোতে দিয়ে মই 1ত দি লৈছোঁ এতিয়া মোৰ ইয়াত ফোন আহিলে মোক জনাব ৰকি লেক্স প্লিজ পিক আপ দ্য কল বুলি আপোনালোকে যদি আৰু কিবা জানিব বিচাৰে বা অসুবিধা পায় মোক কমেন্ট বক্সত জনাব মই আপোনালোকক নিশ্চয় হেল্প কৰিম আৰু আপোনালোকে এতিয়াও যদি আপোনালোকে মোৰ চেনেলটো লাইক আৰু কমেন্ট কৰা নাই লাইক আৰু কমেন্ট কৰি দিয়ক আৰু থ্যাঙ্কস ফৰ ওয়াচিং